আজি পুৱা সময় 8:43:39 আৰম্ভ হ'ল শক্তিপীঠ মা কামাখ্যাৰ প্ৰবৃতি। বন্ধ হ'ল শক্তিপীঠৰ দুৱাৰ, আৰম্ভ হ'ল অম্বুবাচী। আৰু পবিত্ৰ এই অম্বুবাচী উপলক্ষে ভক্তৰ সমাগমেৰে উখল মাখল নীলাচলৰ বুকু। দেশী বিদেশী বিভিন্ন পৰ্যটক আহিছে মা কামাখ্যাৰ আশীষ ল'বলৈ। ৰাজস্থানৰ পৰা বিগত 42 বছৰে এনেদৰেই অম্বুবাচীৰ সময়ত মা কামাখ্যাৰ চৰণত আশীৰ্বাদ লৈ আহিছে এইজন ভক্তই। আজিৰে পৰা তেওঁৰ মৌন ব্ৰত। মই তো 42 ইয়াৰ্ছ সে আ ৰহা হুঁ, মুঝে তো মালুম হে। वो तो सबको मिलेगी, माँ की गोद में आके हर इंसान को शांति मिलती है, वो शांति प्रदान करने वाली होती है। यहाँ पर माँ की वंदना करेंगे, मेरा आज से मौन हो जाएगा, बस पट बंद होंगे और मेरा मौन हो जाएगा। खुदूर इज़राइल और पराही एक और की जुगिनी। I came here to pray for peace. I come from the war in Israel and we need the power of Ma. We need the power of the goddess to return to the region. She has the power. To bring back peace through the prayers and through the devotion. Please, let's all pray now for peace. I am a devotee. I am a yogini. Maa charanot sewa koribole ahil kinnor samaj. Hum log kinnar akra se hai, sab log. Sab log kinnar akra se hai. Hum log sab aate hai mandir darshan karne ke liye, sab log aate hai, hum log ke aate hai, sab log hum log ke aashirwad dua de rahe hai, dekh lo. देखो कैसे दो द्वार दे रहे हैं। पवित्र ए अम्बुबाचीर समय परम्परागत भावे जुग जुग धरी पालन करि हा होइसे विभिन्न नीति नियम। अम्बुबाचीर समय की नियम पालन करिब लागे सविशेष भावे वर्णना करिले मा कामाख्या मंदिरर दोलये। अम्बुबाचीर समय फलाहारे थाके आयती सकल। अम्बुबाचीर समय साधना करिले सुफल लाभ करे साधके। तो एटा ध्यान धारणार समय जदु देवीर पूजा पाठ বন্ধ থাকে, কিন্তু সাধনাস্থলী হিচাপত সাধনার মানে প্রকৃত সময় যখন ভক্তই মনরে অন্তরে এই সাধনা বহে ভগবতীর আশীর্বাদ নিশ্চয় সিদ্ধি লাভ করে। আমার ঘরের সকলখিনি আইটি সকলেও এনেকা একটা পরম্পরা মানি আছে, আজিরেপরা কোনো ধরনের অন্ন সেবা গ্রহণ নকরে, ফল মূল বা তেনেকা ধরনের গ্রহণ করে চারিদিনলৈকে, আৰু নিবৃত্তিৰ পিছত তেওঁলোকে পুনৰ অন্নসেৱা গ্ৰহণ কৰে। এনেকৈ আমাৰ এই বস্তুখিনি যেতিয়া আমাৰ এই ফল হৰাই হওক যিয়ে হওক এখন কলপাতত বা সেইৰ ওপৰত তুলি ৰাখিহে এই ব্যৱস্থাখিনি কৰে। গতিকে সম্পূৰ্ণ ভূমিৰ মাটিৰ পৰা মানে তাৎসত নাথাকে। অম্বুবাচীৰ সময়ত কি কাম কৰিব নালাগে, পূজা পাতল হোম যজ্ঞ নকৰে অম্বুবাচীৰ এই 4টা দিনত। অম্বুবাচীৰ সময়ত কৃষকে পথাৰত নাবায় হাল। জেঠ মাহৰ শেষৰ 3 দিন, জেঠাহৰ সংক্ৰান্তি আৰু আহাৰ মাহৰ 3 দিনত হাত লগা বুলি কয়। হাত লগাৰ সময়ত মাটিত হাল বাব নাপায়, বহুত কিবা কিবি নীতি নিয়ম আছে। সেই সময়ত শস্যৰ কাৰণে খুব উপযুক্ত হয়, শুভ কামৰ পৰা আদি কৰি যিবোৰ কাম সকলোখিনিৰ পৰা বিৰত থাকিব লাগে এই সময়ছোৱাত। এই সময়ছোৱাইটো হ'ল দেৱীৰ ধ্যান ধাৰণাৰ সময়ছোৱা। মৌনতভাৱে থাকি দেৱীৰ ধ্যান ধাৰণাত থাকি যিখিনি নীতি নিয়ম পালন কৰিবলৈ সেইখিনি পালন কৰাৰ উপযুক্ত সময়। এইকেইদিন পূজা পাঠ বন্ধ থাকিব, যেনেকৈ হোমযজ্ঞ কৰিব নোৱাৰে, যিহেতু হোমযজ্ঞটো আমাৰ ভূমিৰ লগত ৰিলেটেড থাকে, মাটি আপুনি কাটিব নোৱাৰে বা হাল হেৰি কৰিব নোৱাৰে, চ' গোটেইখিনি নিয়ম পালি চলিব লাগিব। এইবাৰ অম্বুবাচীৰ বাবে প্ৰশাসনে কৰিছে এক বিশেষ নিয়ম। মা কামাখ্যাৰ আশীষ ল'বলৈ অহা ভক্তগণে নীলাচলৰ ওপৰলৈ যাব নোৱাৰিব জোতা চেণ্ডেল পিন্ধি। নীলাচলৰ পাদদেশতে অৰ্থাৎ তলতেই ভক্তগণে এনেদৰে থৈ গৈছে জোতা চেণ্ডেল। আৰু মা কামাখ্যাৰ আশীষ ল'বলৈ অহা তীৰ্থযাত্ৰীৰ বাবে RSSৰ গুৱাহাটী শাখাই আগবঢ়াইছে বিনামূলীয়া পাদুকা সেৱা। আপোনালোকে বিনামূলীয়া ৰাখিছে? বিনামূলীয়াকৈ আমি
খালি ভৰিৰে এনেদৰে তলৰ পৰা মা কামাখ্যা মন্দিৰলৈ প্ৰায় 4 কিলোমিটাৰ খোজকাঢ়ি মাৰ আশীষ লৈছে ভক্তগণে। सारे व्यवस्थाएं अच्छे हैं, कोई कहीं कोई कमी नहीं है, बहुत अच्छा है। हाँ, पैदल ही गया, नहीं कोई दिक्कत नहीं है। अच्छा लगा, बहुत अच्छा था। सब ठीक है? हाँ, बहुत अच्छा है। मंदिरों को अभी जूता खुली रखी थी बाहर, उधर जूता जाऊँ एने को एक बार सिस्टम कर याद खुली थी मैं टीला तो हमें जूता लेना जाऊँ श्रद्धा तो बढ़ी और बस परिष्कार परिच्छन्न आरक्षी और प्रशासन सको तन्न तन्नक परीक्षा कर সকলো নীতি নিয়ম সুচাৰুৰূপে যাতে পালন হয় তাৰ প্ৰতি চকু ৰাখিছে প্ৰশাসনে। তীৰ্থযাত্ৰীসকলেও কোনো আপত্তি নকৰাকৈ প্ৰশাসনে বান্ধি দিয়া নীতি নিয়ম মানি চলিছে। সেয়েহে মা কামাখ্যা ধামলৈ অহা তীৰ্থযাত্ৰীসকলক ধন্যবাদ জনাইছিলে আৰক্ষীয়ে। সকলো ব্যৱস্থা কৰি দিয়া হৈছে, জোতা চেণ্ডেল ৰাখিবলৈ জেগা দিয়া হৈছে, আমি পুলিচ পাৰ্চনেল দিছোঁ, আমি চবক আৰু ৰাতিপুৱাৰ পৰা মানিছে, আমি ধন্যবাদ দিছোঁ তীৰ্থযাত্ৰীসকলক। এনেদৰে 4টা দিন যোৱাৰ পিছত বুধবাৰে পুৱা মুকলি হ'ব মা কামাখ্যাৰ দুৱাৰ, হ'ব নিবৃতি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।